ডিব্ৰুগড় মৰাণ মহকুমাৰ সাংবাদিক মঞ্চৰ উদ্যোগত মৰাণ শাখা অসম চাহ মজদুৰ সংঘৰ প্ৰেক্ষাগৃহত আয়োজিত এক গ্ৰন্থ উন্মোচনী অনুষ্ঠানত অঞ্চলটোৰ উদ্যমান শিশু সাহিত্যিক সুনীল গগৈ 4খনকৈ শিশু গ্ৰন্থ উন্মোচন কৰা হয়। মৰাণ শাখা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ যতীন চুতীয়া, জ্যেষ্ঠ সাংবাদিক বাচা বৰা আৰু লেঙেৰী কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষ নীলকান্ত গগৈয়ে বন্তি প্ৰজ্বলনেৰে কাৰ্যসূচী শুভাৰম্ভ কৰাৰ পাছতে ধুনুহতৰ অভিযান নামৰ বিজ্ঞানভিত্তিক শিশু উপন্যাসখন উন্মোচন কৰে। শিশু আলোচনী মৌচাকৰ সম্পাদক তথা সাহিত্য একাডেমী শিশু সাহিত্য বঁটা আৰু বিজ্ঞান জনপীকৰণৰ ৰাষ্ট্ৰীয় বঁটা বিজয়ী বিশিষ্ট সাহিত্যিক সমালোচক শান্তনু তামুলীয়ে শিশুৰ গল্পপুথি ককাকোঠৰ লিপষ্টিক উন্মোচন কৰে। সাহিত্যিক পেঞ্চনাৰ ডক্টৰ লোহিত কুমাৰ বৰাই শিশুনাথ, ককাদেউতাৰ ৰেলগাড়ী আৰু মহৎ লোকৰ বাণী উন্মোচন কৰে। যথাক্ৰমে জ্যেষ্ঠ সাংবাদিক সুজিত কুমাৰ চেট্টী আৰু মৰাণ মহকুমাৰ সাংবাদিক মঞ্চৰ সভাপতি অজিত চুতীয়াই সাংবাদিক মঞ্চৰ মুখ্য সম্পাদক যদুনাথ পুৰীয়ে আগ ধৰা অনুষ্ঠানটোত উন্মোচনী ভাষণ প্ৰদান কৰে মৌচাকৰ সম্পাদক শান্তনু তামুলীয়ে। আৰু এইদৰে এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ মাজেৰে উন্মোচিত হৈ যায় 4খনকৈ বিশেষ গ্ৰন্থ। এজন শিশু সাহিত্যৰ কৰ্মী হিচাপে মোৰ বাবে সুনীল গগৈৰ 4খন গ্ৰন্থ, যি আটাইকেইখন গ্ৰন্থ শিশুৰ বাবে ৰচনা কৰা হৈছে, এই অসমীয়া শিশু সাহিত্যৰ বাবে অতি উল্লেখযোগ্য দিন হিচাপে মই ভাবোঁ যে পৰিগণিত হ'ব। যিকেইটা বিষয় লৈ তেখেতে লিখিছে, প্ৰতিটো বিষয়ে শিশু উপযোগী বিষয় লৈ পেলাই ৰচনা কৰিছে। বৰ্তমান শিশু সাহিত্যৰ চৰ্চা অসমৰ বিভিন্ন অঞ্চলৰ সাহিত্যিকসকলে বিশেষ মনোযোগেৰে, বিশেষ চিন্তা চৰ্চাৰে কৰি থকা দেখা গৈছে। এতিয়া প্ৰতিজন যুৱক যুৱতীয়ে নিজে যিটো বিষয় ভাল পায়, যিটো ভাষা সাহিত্যৰ ক্ষেত্ৰত যিসকলে লেখক লেখিকাসকলে চৰ্চা কৰিছে, তেখেতসকলে এই বিষয়টো গুৰুত্বপূৰ্ণভাৱে ল'ব পাৰে। খেলা ধূলা যিসকলে কৰে তেওঁলোকে অতি গভীৰভাৱে সেই দিশত নিজৰ মন পুতি তেনেকৈ ল'ব পাৰে। আৰু প্ৰতিটো ক্ষেত্ৰতেই প্ৰতিজন যুৱক যুৱতীৰ নিজৰ নিজৰ চৰ্চা কৰাৰ আৰু জীৱনটোক গঢ় দিয়াৰ, আগবাঢ়ি যোৱাৰ সুবিধা আজি আছে। এই দিশত প্ৰতিগৰাকীয়ে নিশ্চয় আগবাঢ়ি আহিলে মই ভাবোঁ যে সকলোৰে জীৱনত জীৱিকা হিচাপে বা নিজক প্ৰতিষ্ঠা লাভ কৰাব পাৰে।